শোণিতপুৰৰ বালিপৰাত বানপানী, ইখনৰ পিছত সিখন গাঁৱত সোমাইছে পানী, ইখনৰ পিছত সিখন গাঁৱত সোমাইছে বাঢ়নী পানী, জৰাখুৰ আৰু মানকিৰি নৈৰ পানীয়ে উৰাই পেলাইছে কেইবাখনো গাঁও। এবাৰ দুবাৰ নহয়, বছৰটোতে চাৰিবাৰকৈ বানপানীৰ কবলত পৰিছে বালিপৰাৰ বিস্তীৰ্ণ অঞ্চল। চাৰিদুৱাৰৰ পৰিস্থিতি ক্ৰমাৎ ভয়াৱহ হৈ উঠিছে। বানত পৰি কক পকাইছে ৰাইজে। দেওবাৰে পুৱাই বানাক্ৰান্ত ৰাইজৰ কাষত থিয় দিলে চতিয়া সমষ্টিৰ বিধায়ক পদ্ম হাজৰিকা আৰু ৰঙাপাৰাৰ বিধায়ক কৃষ্ণ কমল তাঁতী। ডেলিভাৰী মহিলাগৰাকীৰ কাৰণ আমাৰ লাগে নাৰ্ছ কোনোবা দিয়ে আহি পেলাই অকণ যাব চাই দিয়ক। যদি বানত আক্ৰান্ত বহু লোকক ইতিমধ্যেই দুৰ্গম অঞ্চলৰ পৰা উদ্ধাৰ কৰি আনিবলগীয়া হৈছে। বালিপুৰাৰ অহলা গাঁও, ভূপোলা গাঁও, দীঘলী বালিজান, উদমাৰী গাঁও, ঢেকেৰী গাঁও আৰু চাৰিদুৱাৰৰ বহুতো অঞ্চলত পানী সোমাইছে, যাৰ বাবে ৰাইজে এতিয়া ঘৰ দুৱাৰ এৰি নিৰাপদ ঠাইত আশ্ৰয় ল'বলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে। আমি চেষ্টা আমাৰ ফালৰ পৰা অব্যাহত ৰাখিছোঁ আৰু বিপদত পৰা মানুহৰ কাৰণে আমি সদায় আচলতে উৎসৰ্গিত, আমি সদায় প্ৰস্তুত থাকোঁ তেওঁলোকক উদ্ধাৰ কৰিব। আজি খবৰ পাই আমাৰ সকলোৰে জ্যেষ্ঠ বিধায়ক পদ্ম হাজৰিকা ডাঙৰীয়া তেখেতে ইয়ালৈ দৌৰি আহিছে। ময়ো গম পোৱাৰ লগে লগে যে মানুহ ইয়াতে আবদ্ধ হৈ আছে। মই নিজে পানীত, মই সাঁতুৰিব নাজানো কিন্তু মই পানীত এবুকু পানীত মই নামি গৈছোঁ, কাৰণ যে আমাৰ প্ৰতিনিধি হিচাপে আমাৰ দায়িত্ব হৈছে আমাৰ যদি মানে ভোটাৰ বা আমাৰ যদি ৰাইজ ক'ৰবাত যদি বিপদত আছে তেওঁলোকক উদ্ধাৰ কৰাটো আমাৰ দায়িত্ব। অৰুণাচল প্ৰদেশত দুদিন ধৰি হৈ থকা নেৰানেপেৰা বৰষুণৰ ফলত বৃদ্ধি পাইছে মানখিৰি আৰু জৰাখৰ নৈৰ জলপৃষ্ঠ। ইফালে বালিপুৰাৰ কেইবাটাও চৰকাৰী কাৰ্যালয়তো সোমাইছে পানী। বালিপুৰাৰ 15 নং ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰেৰেও পানী বাগৰিছে। বানাক্ৰান্ত লোকসকলৰ পৰিস্থিতি বুজ লোৱাৰ উদ্দেশ্যে দেওবাৰে পুৱা দুয়োগৰাকী বিধায়কে সাহায্যৰ ব্যৱস্থা কৰাৰ লগতে বানাক্ৰান্ত অঞ্চলসমূহ ভ্ৰমণ কৰে। বানত পৰা গৰ্ভৱতী মহিলাকে ধৰি বৃদ্ধ লোকসকলক নিৰাপদ স্থানলৈ স্থানান্তৰিত কৰা হৈছে। উল্লেখ্য যে জৰাখৰ আৰু মানকিৰি নৈৰ জলপৃষ্ঠ বৃদ্ধি পালে নিশাৰ ভাগলৈ বহুতো অঞ্চল প্লাবিত হোৱাৰ সম্ভাৱনা আছে। ৰঙাপাৰাৰ পৰা ধনেশ্বৰ কলিতাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।